আজি ভিডিওটো পাকঘৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ। এপিনে চাহ বনাই থকা হৈছে, পেণ্ঠাৰ মোৰ কুচতে বহিছিলে যে, গতিকে মাকে চাহ কাপ বনাব দিলোঁ। কাপত নাখাওঁ আকৌ, আমি বাতিতে চাহ খাওঁ। চাহ খোৱাৰ পিছতে আকৌ মোৰ এটা কাম আছে, গতিকে যিমান গৰম হ'লেও একদম ফটাফট খাই এইফালে আহিলোঁ। এতিয়া পিঁয়াজ কাটিব, আজি বনাম মই মাছৰ পেটু। মই মাছৰ পেটু বৰকৈ বেছি একদম বহুতেই খাই ভাল পাওঁ। এইখিনিয়ে আছিল মাছৰ পেটু, হৈ যাব। এতিয়া তেল দিলোঁ, তাতে পিঁয়াজ, জলকীয়া, তেজপাত সকলোবিলাক দিলোঁ আৰু সেয়া মাছৰ পেটুও দিলোঁ, কিন্তু ভিডিঅ'টো কৰিব থাকি গ'ল। আৰু দুপৰীয়াৰে আছিলে ভাত, এতিয়া ভাতখিনিও মাছৰ পেটু ভাজি ওপৰতে দি দিলোঁ আৰু এতিয়া ধুনীয়াকৈ ভাজি লৈছোঁ। মই যিমান ভালকৈ ভাজিলেও মাৰ একদম পচন্দ নহয়, মায়ে অকণমান এতিয়া লাৰি দিছে ওপৰতে। আৰু এতিয়া ফাইনেলি হৈ গ'ল আমাৰ মাছৰ পেটু ভাজি। আৰু কোনে কোনে ভাল পায় মাছৰ পেটু খাব কমেণ্টত জনাব। আৰু এইপিনে দুপৰীয়াৰে ভাজিছিল, সেইখিনিকো অকণমান গৰম কৰি ল'লোঁ আৰু এতিয়া ৰাতিৰ সাজ খাবলৈও বহিলোঁ। আৰু আজি মিনি ব্লগটো ইমানেই আছিল, লগ পাম এটা নেক্সট মিনি ব্লগৰ সৈতে। বাই।